আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। মোৰ চিন্তা হৈছে, কিন্তু অকল ৰেখাবাক লৈ নহয়, দাদাৰ যি মুড দেখিছোঁ ৰেখাবাক বিচাৰি নাপালে, সি যিহে ছিৰিয়াছ মানুহ, কিবা কৰে কিবা হয়। ঘটনাৰ আগদিনাখন তেওঁ ৰেখাক লগ কৰিছিল। ক'ত? ঘৰত? নহয়, এটুকুৰা নিৰ্জন স্থানত দুয়ো কথা পাতিছিল। অৱশ্যে প্ৰকাশে মোক কৈছিল সেই সময়ত ৰেখা মেণ্টেলি যথেষ্ট অশান্তিত আছিল। মই এটা ডিচিশ্যন লৈছোঁ যে এনেকৈ বন্দী হৈ থকাতকৈ মই তোমাৰ কথা মতেই চলিম। সঁচা? তুমি এটা খুব ভাল ডিচিশ্যন লৈছা। জানো, ইমান চিন্তা কৰি কি লাভ? তোমাৰ দৰে ধুনীয়া ছোৱালী এজনীয়ে জীৱনটোত এনজয়হে কৰিব লাগে। আপোনাক ভাত দি দিওঁ নেকি? নালাগে, সদায় সময়মতে খোৱাৰ অভ্যাস বাবেহে কৈছোঁ। অভ্যাসবোৰ সলনি কৰিবলৈ চেষ্টা কৰিছোঁ আৰু বা কিমান অভ্যাস সলনি কৰিব লগা হয় কি ঠিক। এই লোকেশ্যনটো মানে ৰেখাৰ এক্সিডেণ্ট হোৱা ঠাইখিনিত কাৰোবাৰ প্ৰাইভেট চি চি কেমত ৰেকৰ্ড হ'ব পাৰে। তই অলপ ওচৰে বাজাৰে সুধি চাবিচোন। অঁ, আৰু শুন, সেই ল'ৰাটোৰ স্কেটছ প্ৰিপেয়াৰ কৰিব পাৰি নেকি, এই কথাটো অলপমান ভাবি চাবিচোন। আজি মোক বন্ধুৱে অপমান কৰিছে। অপমান? এনেকুৱা অপমান জীৱনত কেতিয়াও পোৱা নাই। আকাশ যায়, কিহৰ কাৰণে অপমান কৰিলে? তোমাৰ কাৰণে। মোৰ কাৰণে? তোমাৰ কাৰণে। ৰেখা নোহোৱাৰ ইমান দিনৰ পিছতো আমি বিচাৰি উলিওৱাৰ একো ব্যৱস্থা কৰিব পাৰো। সেই কথা সুধিবলৈ তেওঁ কোন? আৰু আমি বিচৰা নাই বুলি ক'লে হ'ব নেকি? পুলিচে বিচাৰি নাপালে আমি কি কৰিব লাগে? আৰু তাতে তোমাৰ ইমান ইমোশ্যনেল হোৱাৰ কি হ'ল? আচলতে তুমি তাইক অনবৰতে মিছ কৰা। মই ইমোশ্যনেল হৈছো, মই তাইক অনবৰতে মিছ কৰো। আৰু তুমি ভবাৰ দৰে মই তাইক বিচাৰি উলিয়াব চেষ্টা কৰিছো, কাৰণ মোৰ অনুভৱ হৈছে তাই হয়তো আমাৰ কাৰণে আত্মগোপন কৰিছে। তাৰ কাৰণ হ'ল তুমি। তোমাৰ মোৰ প্ৰতি থকা সন্দেহত তাই হয়তো ভাবিছে যে তাই থাকিলে তোমাৰ সন্দেহ বাঢ়ি গৈ থাকিব, আমাৰ সংসাৰখন বেয়া হৈ যাব। আৰু তাকে ভাবি তোমাৰ অন্তৰ উঠলি উঠিলে তাই মৰমত। তাইক তাইক কোনো দিনে কোনেও বিচাৰি নাপালে মই ভাল পাম। তোমাৰ দৰে মানুহ থাকিব পাৰে বুলি মই ভবাই নাছিলো। তোমাৰ এই আক্ৰোশে তাইক নোহোৱা হোৱাত বাধ্য কৰাইছে। অঁ, তাই আঁতৰি যাওঁ, ময়ো তাকেই বিচাৰোঁ। তুমিও তাকেই বিচাৰা, মই ঠিকেই অনুমান কৰিছো। তাই নোহোৱা হোৱাত তোমাৰে হাত আছে। কি? মই মই কি কৰিছো? তুমি তাইক হত্যা কৰিব পাৰা, তোমাৰে হাত আছে। কথাটো মই পুলিচক ক'ব লাগিব। পাগলামি নকৰিবা। কি প্ৰমাণ আছে? কি প্ৰমাণ আছে তোমাৰ হাতত? কি প্ৰমাণ আছে তোমাৰ হাতত? আছে, প্ৰমাণ আছে, প্ৰমাণ উলিয়াব লাগিব, উলিয়াব লাগিব, প্ৰমাণ উলিয়াম মই। তুমি মোক বন্ধু বুলি ভাবিব নোৱাৰানে? কিহৰ বন্ধু? আপুনি আমি থকা ভাড়া ঘৰৰ মালিকৰ পুতেক, তাতকৈ বেছি আমাৰ মাজত কি সম্পৰ্ক আছে? আৰু মোক সংগ দিবলৈ আপুনি কোন?
তারমানে আপনার হয় মই কে ভগবানক খাতনি ধরিব লাগিব ইমানিনে তো ভাইটি ভন্টির কারণে খাতনি ধরিয়ে আছে আপনি মোক ইনসাল করেছে নাই না একেবারে করা নাই তোমার দরে ময়ও ভাবো ভগবানে শুনক বা নুশুনক তুমি তেওঁক কোৱা কথাবোৰে সিহঁতৰ প্ৰতি থকা আন্তৰিকতাকে প্ৰকাশ কৰে আৰু এই নিস্বাৰ্থভাৱে থকা আন্তৰিকতাতে ভগৱান থাকে আপুনি কথাবিলাক বৰ জটিল কৰি পেলালে মই একো বুজি নাপাওঁ কিন্তু এটা কথা জানো মই সিহঁতক ভাল পাওঁ মই উভতি অহাৰ পাছত তোমাক লগ পাম নে মই সুইচাইড কৰিম বুলি ভাবিছা নে জেলত যাম বুলি আজি পিছত এনেকুৱা কথা নুশুনিলে মই বেছি ভাল পাম ওকে বাবা নকওক লাখুটিডাল লৈ আহি পেন এটাই বহি এখন আগবঢ়াই দি কম অটোগ্ৰাফ প্লিজ তাৰ মানে মই সফল হ'বলৈ ইমান দিন লাগিব নেকি যিমানে দিন নালাগক কিয় মই তোমাক মনত ৰাখিবই লাগিব অফ কোৰ্চ তুমি কাষত নাথাকিলেও ঔষধৰ নিচিনাকৈ ৰাতিপুৱা এপালি ৰাতি এপালি তোমাৰ উৎসাহ আৰু সাহসৰ ফোনত শুনি শুনিয়েতো আগবাঢ়িব লাগিব নহ'লে মোৰ লক্ষ্যটোত উপনীত হ'ম তোমাৰ ওপৰত তেওঁৰ অগাধ বিশ্বাস আছিল সেইজনী ছোৱালীয়ে নিজৰ বাবে একোৱে বিচৰা নাছিল আনৰ কাৰণে বিচৰাবোৰ তুমি সকলোকে সকলো দিলা আজি মই তোমাক সুধিছোঁ তাইক বিপদৰ পৰা তুমি ৰক্ষা কৰিব নোৱাৰানে তাইক বিচাৰি উলিওৱাত মোক অলপ সহায় কৰিব নোৱাৰানে মই জানো তুমি ইমান নিষ্ঠুৰ নহয় প্লিজ মই তোমাক কাইলৈকে ফুৰাবলৈ লৈ যাম তই কিনিবা ওলাই গৈছিলি অঁ দেউতা এনে অলপ ৰাস্তা ৰাস্তা খোজকাঢ়িলোঁ অহাৰ পৰা তোৰ লগত ভালকৈ কথা পাতিবলৈ সময় পোৱা নাই বাৰু কচোন তোৰ কাম কাজ কেনে চলিছে কাম মানে বহু কম দিনৰ ভিতৰতে অৱশ্যে মই বহুত কাম পাইছোঁ অঁ আৰু বহুত ভাল ভাল মানুহৰ লগত মই চিনাকিও হৈছোঁ দেউতা এইবোৰ মই শুনিছোঁ আচলতে তোৰ কেৰিয়াৰ সম্পৰ্কে তই যি ডিচিশ্যন ল'লি সেইটো যে শুদ্ধ আছিল তই প্ৰমাণ কৰি দিছ বাৰু এতিয়া কচোন তই কি কৰিম বুলি ভাবিছ একচুৱেলি মই দেউতা এতিয়া সংগীতকে নিজৰ কেৰিয়াৰ হিচাপে ল'ব খুজিছোঁ ৰাইট এইটো তই ভাল ডিচিশ্যন লৈছ কিন্তু এই মুহূৰ্তত মোক অন্য কথা এটাহে আমনি দিছে ৰেখাৰ কেছটোৰ প্ৰসংগত হয় দেউতা ৰেখা মোৰ খুব ভাল বান্ধৱী আছিল বুলিয়েই মই ভাবোঁ কিন্তু আজি তাইৰ যি স্থিতি সেই কথাটো মই সহজভাৱে ল'ব পৰা নাই অৱশ্যে ময়ো সেই কথাটো সহজভাৱে ল'ব পৰা নাই কিন্তু সিহঁতৰ ঘৰখনৰ মানুহবোৰৰ এই কেছটোৰ সম্পৰ্কত যি স্থিতি সেইটোক লৈহে মই বৰ আচৰিত হৈছোঁ ইভেন মই প্ৰকাশ আৰু বিক্ৰমক মাতি আনি খা খবৰো কৰিছোঁ ময়ো বহুত আচৰিত হৈছোঁ দেউতা ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল অথচ কাৰো কোনো দৌৰাদৌৰি নাই সেই ঘৰখনৰ লগত আমাৰ ভাল সম্পৰ্ক আছে অংকল কেনেকুৱা মানুহ আছিল আপুনিও জানে দেউতা তাৰ পাছতো যিবোৰ ঘটনা ঘটি গ'ল তেওঁ জানো সেইবোৰ কৰিব পাৰে মানুহজন কাৰোবাৰ ষড়যন্ত্ৰৰ বলি হৈছে কিন্তু এই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ ক দেউতা তেওঁলোক আমাৰ ভাৰাতীয়া আছিল তেওঁলোকৰ লগত আমাৰ যি সম্পৰ্কই নাথাকক কিয় এনেকুৱা এটা অবিচাৰ বা দুৰ্ঘটনাত মানুহ হিচাপে মানৱতাৰে অন্তত আমি কিবা এটা কৰাটো উচিত আৰু ৰেখা
ৰেখাক মই বিচাৰি উলিওৱাটো মই মোৰ কৰ্তব্য বুলি ভাবোঁ। মই ফিটৰলৈকে অলপ ফ্ৰেছ হৈ লওঁ দেউতা, আকৌ এবাৰ ওলাই যাম। কওকচোন। নমস্কাৰ। নমস্কাৰ, মোৰ নাম আকাশ চৌধুৰী। ৰেখাহঁত আগতে যিটো ঘৰত আছিল সেইটো আমাৰে ভাড়া ঘৰ আছিল। অ', আপুনি তাৰমানে সেইজন আকাশ চৌধুৰী নহয়নে, বৰ্তমান যিজন বিখ্যাত ছিংগাৰ? বিখ্যাত এতিয়াও হ'ব পৰা নাই, কিন্তু আপুনি ঠিকে ধৰিছে। क्या समझा था वो? हाँ, आज मुझे उसका इंतजार है। वो बहुत अच्छा लड़का है। हाँ हाँ, बहुत अच्छा है। ताक की मान भाल पाई पेलेसु हिउ बुझी बोला की बो। क्या? नहीं, मतलब वो मुझे बहुत अच्छा लगता है। अरे, तुझे तो वो रानी बना के रखेगा। रानी? हे रानी, मगर जो खीसोलिया से तहते की बुझी भी। तू कुछ उल्टा सीधा तो नहीं करेगा ना? उल्टा सीधा मैं क्यों करूंगी? तुम यही सोच रही हो ना कि मैं यहाँ से भाग जाऊंगी? मैं कहाँ जाऊंगी? मैं जहाँ भी जाऊंगी सब लोग तो यही सोचेंगे ना कि उसने मेरे साथ कुछ उल्टा सीधा किया है। हाँ, वो तो है, कहीं पे तुझे जगह नहीं मिलेगा। हाँ, लेकिन आज तक उसने मेरे साथ कुछ भी नहीं किया है। वो बहुत अच्छा आदमी है, इसलिए मैंने सोच लिया है कि मैं उसके साथ ही रहूंगी। बहुत अच्छा किया, हम लोग तेरे शादी करवाएंगे। जरूर, अब खाके तैयार हो जा, वो आने ही वाला है। ठीक है। কওকচোন। নমস্কাৰ। নমস্কাৰ, মোৰ নাম আকাশ চৌধুৰী। ৰেখাহঁত আগতে যিটো ঘৰত আছিল সেইটো আমাৰে ভাড়া ঘৰ আছিল। অ', আপুনি তাৰমানে সেইজন আকাশ চৌধুৰী নহয়নে, বৰ্তমান যিজন বিখ্যাত ছিংগাৰ? বিখ্যাত এতিয়াও হ'ব পৰা নাই, কিন্তু আপুনি ঠিকে ধৰিছে। মই আচলতে ৰেখাৰ মাক বা ভায়েকক লগ কৰিবলৈ আহিছোঁ। ই টিপন ঘৰত আছেনে? আছে আছে। আপুনি বহকচোন। থ্যাংক ইউ। আপুনি মোক তুমি বুলিয়ে ক'ব? মই বৰুৱানী, মানে ৰেখাৰ মাকৰ কথা ক'ব খুজিছিলোঁ। তেখেতৰ গা সিমান ভাল নহয়। দীপন আছে, অফিচলৈ যাবলৈ ওলাইছে চাগে। মই খবৰটো দিছোঁ, তুমি বহাচোন দেই। ঠিক আছে। আৰু কথা এটা কওঁ, ৰেখাৰ খবৰটো নিশ্চয় জানা? হয়, ৰেখা মোৰ খুব ভাল বান্ধৱী। মই ক'ব খুজিছিলোঁ, বৰুৱানীক ৰেখাৰ বিষয়ে বেছি একো নুসুধে ভাল হ'ব নেকি? কিয়? মানুহগৰাকী মানসিকভাৱে একেবাৰে ভাঙি পৰিছে, ৰেখাৰ বিষয়ে কথা পাতিলে আৰু দুৰ্বল হৈ পৰে। তথাপিও মই তেখেতক এবাৰ লগ পাব খোজোঁ। ঠিক আছে, প্ৰথমতে তুমি দীপনৰ লগতে কথা পাতি লোৱা, মই তাক মাতি দিছোঁ। ঠিক আছে।
মানুহগৰাকীয়ে চাগে বৰ কষ্ট পাইছে। তোমাক নিজৰ বুলিহে কৈছো। ৰাতিপুৱা ইহঁতকেইটাৰ লগত লাগি তাই ক'ৰবালৈ ওলাই গৈছে, দিনটো ফোনটো অফ। এতিয়া সেই কথাটোতো মই আৰু এখেতক ক'ব নোৱাৰো, আকৌ এখন লাগিব জানানে। আপুনি চিন্তা নকৰিব আন্টি, মই কিবা এটা চেষ্টা কৰিছো। এইবোৰ কথা তোমাক ক'ব লগা হোৱাত মই লাজ পাইছো জানানে। তাত লাজ পাবলগীয়া কিটো আছে আন্টি, মই কাকো নকওঁ নহয়, এনেও তেওঁ বেয়া ছোৱালী নহয়, আহিব। কিবা কথাত চাগে মনটো বেয়া লাগিল, সেইকাৰণে কৰিবলৈ ওলাই। অঁ আকাশ দা। অঁ দীপন, ভালে আছা? আছোঁ। কেতিয়া আহিলে? কালি আহিলোঁ। আহিয়ে খবৰটো পাই মনটো বৰ বেয়া লাগিল, সেইকাৰণে ভাবিলোঁ তোমালোকৰ খবৰ লৈ যাওঁ। তাই আমাক সকলোকে অশান্তি কৰিছে আৰু এইবোৰ কথাত লাগি লাগি এতিয়া মোৰো আমনি লগা হৈছে। অশান্তি? আমনি মানে? তাইৰ কাৰণেতো যথেষ্ট হ'ব অশান্তি। তাই এতিয়া পলাই গৈ ক'ত আছে নাজানো, ইফালে মায়ে মাথাটো নষ্ট কৰি পেলায়। কিন্তু মইতো শুনিছিলোঁ কোনোবাই তেওঁক কিডনেপ কৰিছে। কোনে কিডনেপ কৰিব তাইক, কি দেখি বা ভাবি কিডনেপ কৰিব? আনৰ পেষ্টিজ বুজি নোপোৱা, য'তে ত'তে অভদ্ৰামী কৰি ফুৰা সেই ছোৱালীজনীক মই কি পূজা কৰি থাকিব লাগিছিল? এনেই দেউতাই ছুইচাইড কৰি আমাক কাৰো আগত মুখ উলিয়াব নোৱাৰা অৱস্থা কৰি থৈ গ'ল, আকৌ এতিয়া তাই এইবোৰ কৰি ফুৰিছে। তাৰমানে তোমাৰ মতে ৰেখাই অসভ্যালি কৰি নিজকে লুকুৱাই ৰাখিছে? পলাই গৈছে তাই। মই তোমাৰ কথাত সঁচাকৈ বৰ আচৰিত হৈছোঁ দীপন। আপোনাক আচৰিত কৰিবলগীয়াকৈ মই আপোনাক কি কথা ক'লোঁ? নহয় মানে ৰেখা, মানে তোমাৰ বাইৰাৰ কথা তোমাৰ মুখেৰে এনেকৈ শুনিম বুলি মই কেতিয়াও আশা কৰা নাছিলোঁ। কি আশা কৰিছিল আপুনি? আনৰ পেষ্টিজ বুজি নোপোৱা, য'তে ত'তে অভদ্ৰামী কৰি ফুৰা সেই ছোৱালীজনীক মই কি পূজা কৰি থাকিব লাগিছিল? এনেই দেউতাই ছুইচাইড কৰি আমাক কাৰো আগত মুখ উলিয়াব নোৱাৰা অৱস্থা কৰি থৈ গ'ল, আকৌ এতিয়া তাই এইবোৰ কৰি ফুৰিছে। তাৰমানে তোমাৰ মতে
ৰেখাই অসভ্যালি কৰি নিজকে লুকুৱাই ৰাখিছে, পলাই গৈছে। তাই আমাক টেনচন দি নিজে এনজয় কৰি আছে। তোমাৰ মাৰাও তেনেকৈ ভাবেনে? এই কথাটোৱেতো মায়ে বুজি নাপায়। মই আণ্টিক এবাৰ লগ কৰিব খুজিছোঁ। মাৰ গাটো বেয়া, সেইবাবে মই আণ্টিক এবাৰ দেখা দি যাবই লাগিব। নহয়, মানুহ লগ পোৱাৰ পাছত মায়ে তাইৰ কথা পাতি বোৰ কৰে। মই বোৰ নহওঁ দীপন, ইনফেক্ট তেখেতক লগ নাপালেহে বেয়া লাগিব। মই আপোনাক ক'ব খুজিছোঁ, মা এতিয়া কাকো লগ কৰিব পৰা অৱস্থাত নাই। দীপন প্লিজ তেনেকৈ নক'বা, মোক এবাৰ আণ্টিক লগ কৰিবলৈ দিয়া। এইবোৰ কথা পাতিলে দিগদাৰি হয়, পাছত মায়ে মিছামিচিকৈ আমাক অশান্তি কৰি থাকে। তথাপিও মই আণ্টিক লগ পাবই লাগিব। মই আপোনালোকক লগ কৰিবলৈ আহিছোঁ। আচলতে মই কিছুদিন মুম্বাইত আছিলোঁ যে, সেইকাৰণে আপোনালোকৰ খবৰ ল'ব পৰা নাছিলোঁ। ৰেখা এতিয়া ক'ত থাকিব পাৰে? কি হ'ল তাইৰ? আকাশদা, তুমি মোক জেৰা কৰা যেন লগা নাইনে? বৰদা ছাৰ, আপুনি এটা কাম কৰক। হয়। আপুনি দোকানীজনক লৈ স্কেটছটো ৰেডি কৰক। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।